যাম। ম্যাডাম টিউশন করব আইছে নাকি? নাই নাই, টিউশন টিউশন করব মন নাই, মু খা খুব বেয়া। ডক্টর তো আপা আহিলো। ও এতিয়াও ভাল হয় নাই ন? নাই, অলপ আছে। ও মই নিমপাতর খবর করি আছো, পালেই আপনাক দিয়ে আহিম। নালাগে, সেদিন কমলে দিয়ে আছে ন, সেখানে আছে। কমলে দিয়ে আসছে নাকি? ও মানজি নাঙ্গেন শালা খো। কি হল বসুদা? ও কি হল? নাই নাই, একো হওয়া নাই, আপনি বহকসুন দেই। সিসি তো লাজ নেপা হা, তো তার মানে সপনিয়া চাপি দিগে। সপনিয়া নহয় ও, ঘর যোয়া। একে লাজ নেপা তো হা, আমার গুটে বংশর মান সম্মান তো ঝুলি লগত মিলাই দিলি। বংশর মান সম্মান কত মই ঝুলি লগত মিলাই দিলু? তই নিজে ক, আমার পরিয়ালর কোনটুয়ে কার ঘর সপনিয়া চাপিছে? আরে সেই কারণে তো, সেই কারণে তো মই প্রথম জন এক্সাম্পল। এনে এক্সাম্পল ডাল উলাইছে কি দেখা নাই? এই ডিএসপির ঘরত ঘর যোয়া থাকিবলৈ সৌভাগ্য কেইজনৰ আছে? তোক কৈ থলো মই জীয়াই থকা লাগে তই কাৰো ঘৰত চপনিয়া চাপিব নোৱাৰ, একদম খাটাং। আৰু তেনেহলে তয়ো শুন, মই মৰাৰ আগমুহূৰ্তত এদিন হলেও ডিএসপিৰ ঘৰত ঘৰ যোৱাই থাকিমেই, কাৰণ মোৰ লগত যোৱা আছে, মই কাকো খাতি নকৰোঁ। ভালেই হৈছে, জোঁৱায়েকেও এসেকা পাব লাগে নহয়, হাল পোকটো মূৰত সোমোৱাই দিছিলে, এতিয়া দুইটাই হাতক পাকি। এই মই মেডামক নিমু পাত দুটামান দিলোঁয়ে, আপোনাক খং উঠিব লগা কি হয়? তই কিয় দিবি? কিয় দিবি? আরে মেডামৰ স্কিনত দগ হৈছে, সেইকাৰণে দিছো। নিমপাত দিয়াটো হোমগাৰ্ডৰ দায়িত্ব। ও তাৰমানে আপোনাৰ দিয়া মতলব আছে? অ, মোৰ দিয়াৰ মতলব আছে। নিমপাত যখন ধৰাটো কনিষ্টেবলৰ কাম। ঐ তই বেছি আগবাঢ়ি আছা, এ খুচৰি। ঐ কি হৈছে বসুমাতাই? এ নাই স্যার, এই গাড়ি চলাতে এইখিনিত অলপ বিষাই আছে স্যার। ওই আমি তো বটলা লৈ আছো মই। নিমপাত যখন ধরাতে তেওঁৰহে অথরিটি আছে, ও নাই। অলপ ভাল পাইছা নে নাই? অলপ পাইছো, মেডিসিন লৈ আছো আৰু। এইটো লোৱা, তোমাৰ এই মাহৰ ৰিমুনাৰেশ্যন। থেংক ইউ। অঁ মেডাম কেতিয়া পালেহি? হ'ল 5 মিনিটছ মান হ'ল। এই স্কিনৰ প্ৰব্লেমটো ভাল হৈছেনে? অলপ ভাল পাইছোঁ। হেৰি, এই আপুনি এটা কাম কৰিবচোন, মই মহানিম অলপ দিম, ঘৰত বাথটাব আছে তো? আ মেডাম আছে তো? আছে। অঁ এই মহানিমখিনি কি কৰিব, অকণমান পানীত সিজাই ল'বচোন, লৈ বাথটাবত ঢালি প্ৰথমে এনেকৈ ভৰিকেইটা দি ভৰিকেইটা তিয়াই ল'ব, লৈ যিমান পাৰে গাটো লাহেকৈ বাথটাবত এৰি দিব, চাব যাতে কাণত পানী নোসোমায়, আৰু যিমান ন মেডামক মই দেখুৱাই দিছো। নালাগে, যাওকচোন আপুনি, যাওক কাম কৰক, মই পিছত আপোনাক দেখুৱাই দিম। অ'কে শ্যুৰ। চোৱাচোন বাথটাবত গা ধোৱা দেখোন, নতুন দিছ। কুকুটা তই ঘৰ যাওঁ হবি? বৃহস্পতি দেউতাৰ ঘৰত। স্বাস্থ্য বৰবাদ হৈ যাব তো। কিহৰ কাৰণে স্বাস্থ্য বৰবাদ হ'ব? আৰে বাবা, ঝাৰু মাৰিব লাগিব, চাহ পানী বনাই দিব লাগিব, বাচন বৰ্তন ধুব লাগিব, সেইবিলাক একো কৰিব নালাগে হে। আরে বাবা, এইবিলাক ঘর যাওয়াই ওর নিয়মে। হরি হাত পাঁচটা আঙুলি সমান নহয়, ডিএসপি দেউতার ঘর এইবিলাক করব না লাগে। আরে ঘর যাওয়াই যাওয়াই, ডিএসপি রে হোক নহলে প্রেসিডেন্টরে হোক, মোর তাতেও 2-3 বার প্রস্তাব আহিছিল তো ঘর যাওয়াই ওর, কিন্তু মই নাকচ করে দিছো। ভুল কইলে লাইফত এইটো বিয়া ডাঙর ভুল কাম কইলে, মই কিন্তু ঘর যাওয়া হোমে 110% sure. এই আংবে খরিজা থাকার কারণে এনে গাহন নামা ভরা। কালি মুখৰ পৰা যিহে ওলাল, জকজকাই আহে নেকি? মেকুৰীয়ে মাছ উপাদি জুপিয়াছতে কি হ'ল? নাই একো নাই, হ'ব
আপুনি ইমান টেনচন নলব মেডাম, আপোনাৰ স্কিনৰ ৰিস্ক মোৰ, আপুনি ৰিস্ক ল'ব। আমি গাঁৱৰ মানুহটো কবিৰাজী কিছুমান জানো, তাতেতো আগতে সৰুতে মোক খুন্তি কবিৰাজ বুলিয়ে কয়। কি কৰি আছা? আমাৰ এইজনো মানে আহিবলৈ সময় নাপাওঁ। অ' ছৰি। এই মানে যোৱাই মই তোমাৰ লগত কথা এটা ডিছকাছ কৰাৰ কাৰণে আহিছিলো আৰু। অ' ঠিকে আছে, খালি সময়টো অকণ বেয়া হ'ল মানে। কি কেইটা? আপোনালোকে অলপ কথা পাতক, মই আছো ইয়াতে। পাগল হলি নেকি বাৰু? চাহ খাণ্ডাৰ্ড আছে নিজে নেযাও কেলে? আৰে মইতো চান্স পালিয়ে যা, তেতিয়া আমাৰ ছাৰেও মোক ছাৰ বুলি মাতিব। আৰে ডি এছ পি ছাৰৰ ঘৰ যোৱা, ছাৰ বুলি নামাতি কি বুলি মাতিব? আৰু মোকো দাদাক দৃষ্টি নপঠায়, মোক ফাইনেল কৰি দিয়ক, কে কে ছাৰক কৈ দিয়ক। আগতে সেই ফ্ৰিজটোৰ ওচৰ পৰা আহোঁ বলচোন, কিয় তোৰে টকলা মোৰটো তাত মই ভৰাই দিওঁ দিয়ক। অ' বৌ, এইবিলাক কথা কৈ মোক লাভ নাই, চান্স পালে কিন্তু মই ডি এছ পি ছাৰৰ ঘৰ যোৱা হৈ যাওঁ। অ' মেডাম, আপুনি সদায় বইল খাব দেই, স্কিনৰ কাৰণে ভাল হয় নেকি? অঁ। আচ্ছা আপুনি গাহৰি খায় নেকি? মই বইল কৰি আনি দিম, আপুনি খাব। নাই নাই, মই গাহৰি নাখাওঁ দেই। খাবচোন, গাহৰি বইলটো স্কিনৰ কাৰণে বহুত ভাল, একদম চিলচিলা হৈ যাব দুই দিনতে। বইল গাহৰিটো স্কিনৰ কাৰণে বহুত ভাল। ক'ত শুনিলেহে? কোনটো ছাৰ? বইল গাহৰি স্কিনৰ কাৰণে ভাল বুলি? অঁ ভালটো, আমি ট্ৰাইবেল মানুহ নহয়, আমি জানোতো ছাৰ। এই মনমাই থাকক, কামৰ কতো নাই ফালতু লেকচাৰ। হেৰি আমি গৈ থাকো বোলা। অঁ মই অলপ ওলাই যাম, আপুনি থানাত থাকিব। হ'ব ছাৰ। চিলনীয়ে থাপ মাৰি নিয়াদি নিলাগে, মোৰ লাইফত একোৱেই নহ'ব নেকি? তাৰমানে আপুনি ঘৰ যোৱাই হ'ব? ফাইনেল কৰি পেলাইছো, কিন্তু মাজত ভণ্টি বাধা হৈ থিয় দিছে, এতিয়া তুমি সেই বাধা আঁতৰাই দিব। ন মই আঁতৰাই দিম বাৰু, কিন্তু মানুহে যদি আপোনাক লে লে চে চে কৰে, মই জানো সহ্য কৰিব পাৰিম। ঘৰ যোৱাই তেনেকুৱা মই বহুত কাহিনী শুনিছো, তাতে আপুনি জীৱনৰ এটা বেলা মোৰ ঘৰত পেট পেলাই খাইছে, সিটো বেলা শহুৰৰ ঘৰত পেট পেলাই খাব, যদি ওচৰ চুবুৰীয়া আপোনাক জোকাই বোলে পেট পোহা টোকচা, এইটো চোৱা চেলেকাটো ঘৈণীয়েকৰ মেখেলা ধোৱাটো। যোৱাই মেখেলাও ধুব লাগিব নেকি? ঘৰ যোৱাই খাটিলে সেইভাগ জোৱাইৰে দায়িত্ব। মই কি কৰোঁ যোৱাই? সেইটো আপোনাৰ কথা, কিন্তু মই জীয়াই থকা অৱস্থাত আপোনাক কোনোবাই লেলে চে চে কৰিব, মই জানো সহ্য কৰিব পাৰিম। মোক লেলে চে চেও কৰিব নেকি? তাতকৈও বেছি কৰে। আপুনি কল্পনা কৰকচোন, কি লেলে চে চে কাক কৰে? পাৰিব যোৱাই, মই ডিচিজনটো চেঞ্জ কৰোঁ নেকি? বাৰু মই আহিছো দিয়াচোন। ভণ্টি, গোটেইখন গামোচা লেতেৰা হৈ আছে, এখন মোক নতুনকৈ উলিয়াই দেচোন। ভণ্টি শুনিছনে?
কৰিব লাগিব মানে মোৰ দিগদাৰ দেই কি দোকান হে আপোনাৰ হেই হাগিজ পেম্পাৰ্ছ একো এটা নাৰাখে অ' বাইদেউ এইবিলাক বাৰু মোৰ দোকানৰ পৰা কোনে কিনিব ৰাখিলেহে কিনিব আচ্ছা হ'ব দিয়ক মই আনি থ'ম আপুনি যাওঁ দিনা লৈ যাব হ'ব বাৰু দিয়ক আচ্ছা হেৰি নহয় আপুনি বাৰু হাজবেণ্ডৰ লগতে থাকেনে নাথাকি কাৰ লগত থাকে আপোনাৰ হাজবেণ্ডনো ক'ত থাকে হাৰিয়ানাত থাকে হাৰিয়ানা এলি আপুনি হাৰিয়ানাৰ পৰা কেনেকৈ অহা যাব কি কথা কৈ থাকে কি হ'ল কি ভুল কথাটো ক'লো নিজে গামোচাখন উলিয়াই লব নোৱাৰ তহঁতৰ পৰা মানে অনলাইন শ্বপিং এটা কৰাৰ মোৰ শান্তি আজি দেখোন কথা একে সুৰেই সলনি হৈ গল ঐ দাদা শুনছোন মোক ঘৰ যোৱাই থকা কথা য'ত নাইকিয়া মানুহ বুলি ভাবিছে মোক মন গল যদি এটা দল ত্যাগ কৰিলে নহলে আনটো দলত ভৰ্তি হল এতিয়া সেই কান্ধুলি মাছটোৰ নিচিনাকে এনেকে লুটি বাগৰ মাৰিছ কালিলৈকে ঘৰ যোৱাই হম বুলি উৎপাত কৰি থকা ল'ৰাটোৱে আজি আকৌ ঘৰ যোৱাই নামেই নো ভগৱানে যে সেই মূৰৰ পৰা ঘৰ যোৱাই ভূতটো এৰুৱালে কৃষ্ণ প্ৰভু কালিতো ইমান টাইমতে ধুনীয়া ছোৱালী এজনী ছাতৰ ওপৰত দেখিছিলো আজি ক'ত গ'ল ভগৱানৰ বহুত নাইনচাফিকা মেৰে চাহ